অসমীয়া দেখাৰ কথা আছে কুকুৰৰ নেজ গাঁতত পুতি থ'লেও কেতিয়াও চিধা কৰিব নোৱাৰে লাগে আপুনি নেজডালত ৰছী বান্ধি গছত বান্ধি থওক তথাপিও কাম নহয় ঠিক তেনেকেই অন্ধভক্তসকলৰ মুখকেইখন বা হাতকেইটাও তেনে কেতিয়াও বন্ধ নহয় কাৰণ তেহেঁত অন্ধ হা মগজত তেহেঁতৰ ঘোঁৰাৰ গোবৰ আছে ঘোঁৰা গোবৰ আছে কাৰণে সিহঁত কেতিয়াও চিধা নহয় বটা বতাহ বঁটা বতাৰ নামতে বিজেপি চৰকাৰে কিমান দুই নম্বৰী কৰিব পাৰে ভাবিলে আপোনালোক আচৰিত হ'ব আৰু মই থামলেনখন লগাই দিছোঁ চন্দনা পাঠকৰ চাই লওক আপোনালোকে আৰু কালি মোৰ ভিডিঅ'ত আহি ভুকিছিলে নহয় কেইজনমানে মই এটা প্ৰশ্ন মোক কৰিছে কি কংগ্ৰেছৰ পৰা মই কিমান টকা ল'লোঁ মই বনালোঁ সাহিত্য সভাৰ ওপৰত ভিডিঅ'টো আৰু তেওঁলোকে মোক প্ৰশ্ন কৰিছে এই খুব প্ৰীত মাল নথকা সেইটোৱে কংগ্ৰেছৰ পৰা মই কিমান টকা ললোঁ এতিয়া চাওকচোন নমস্কাৰ জনাইছো সকলোকে মোৰ আন এটি নতুন ভিডিঅ'লে আৰু ভিডিঅ'টো দেখিছে আপোনালোকে আৰু মই যি ভিডিঅ' বনাওঁ আপোনালোকৰ সুন্দৰ সুন্দৰ কমেণ্ট পাই মই আকৌ নবনোৱাকৈ থাকিবই নোৱাৰোঁ গতিকে থামলেনখন চাওক আৰু অনুমান কৰক আজি কি হ'বলৈ গৈ আছে ছ'চিয়েল মিডিয়াত কাৰোবাৰ প'ষ্ট কাৰোবাৰ লিখনি কাৰোবাৰ ফটো কাৰোবাৰ ভিডিঅ' আপোনাৰ পচন্দ হ'বও পাৰে আপোনাৰ অপচন্দও হ'ব পাৰে আপোনাৰ বেয়া লাগিব পাৰে যদি আপোনাৰ অপচন্দ হৈছে আপোনাৰ ভাল লগা নাই আপুনি পষ্টটো স্কিপ কৰক আপুনি নাচাব আপোনাক কোনো জোৰ কৰা নাই যে বেয়া লগা বস্তু আপুনি চাব লাগিব কিন্তু সেই প'ষ্টটোত গৈ তাৰে তলত যি টি কমেণ্ট কৰা আপোনাৰ অধিকাৰ নাই এতিয়া আপোনালোকে ক'ব পাৰে যে সেইটোতো পাব্লিক ফৰাম হয় ফেচবুক এখন পাব্লিক ফৰাম হয় ইনষ্টাগ্ৰাম এখন পাব্লিক ফৰাম হয় আমি যি টি ক'ব পাৰোঁ আমি জিত চাটকে ক'ব পাৰোঁ যিহেতু আমাৰ বাক স্বাধীনতা আছে য়েছ ছ'চিয়েল মিডিয়া হৈছে এখন পাব্লিক ফৰাম কিন্তু যিয়ে সেই পষ্টটো দিয়ে যিটো একাউণ্টৰ পৰা দিয়ে সেই একাউণ্টটো হৈছে তেওঁ প্ৰাইভেট প্ৰপাৰ্টি এখন ঘৰত উইডাউট পাৰ্মিশ্যন আপুনি যেনেকৈ সোমাব নোৱাৰে ঠিক তেনেকৈ এনেকুৱা যিবোৰ একাউণ্ট থাকে যিবোৰ প্ৰাইভেট একাউণ্ট থাকে সেই প্ৰাইভেট একাউণ্টবোৰৰ হৈছে একোটা প্ৰাইভেট প্ৰপাৰ্টী আপুনি তেওঁৰ পষ্টত গৈ তেওঁ মানসিকভাৱে তেওঁ কষ্ট পোৱাকৈ তেওঁ ডিষ্টাৰ্ব হোৱাকৈ আপুনি কোনো কমেণ্ট কৰিব নোৱাৰে যদি কিবা কাৰণত সেই অনাৰজনে যিজনৰ একাউন্টত আপুনি গিয়ে বেয়া কমেন্ট করেছে কেনা বেয়া মানে মেসেজ দিছে সেই মানুষজনে যদি কিনা কারণ কমপ্লেন করে তেতিয়াহলে ইনফরমেশন এন্ড টেকনোলজি একটর সিক্সটি ফাইভ হব আন্ডারত আপনার বছৰ পর্যন্ত জেল আর দুই লাখ টাকা জরিমানা গিয়ে এনেকা কমেন্ট পৰা বিৰত থাকক কিছু কথা জানার চেষ্টা করব বুঝার চেষ্টা করব এই ধরনের কথাবর আপুনি নিজেও জানি লগতে আন দশজনকও জানাই থাক বহুত জরুরি ভিডিও শেয়ার করে দিব ধন্যবাদ শিশু গ্ৰন্থ নোহোৱাকৈয়ে চন্দনা পাঠকৰ গ্ৰন্থ পাঠশাললৈ গৈছে আৰু চন্দনা পাঠক সচেতন মহিলাৰ কাৰণেহে আজি তেওঁ এইটো স্পষ্টীকৰণ দিছে তেওঁক বাৰু এইটো কেনেকুৱা ধৰণৰ কাম কৰিবলৈ বিচাৰিছিলে কওকচোন আপোনালোকে নিজেই তেওঁ নিজে স্পষ্টি দিছে যে তেওঁৰ জীৱনত এইটো বহুত ডাঙৰ কমেডী হৈ গ'ল আৰু তেওঁ কোনো কাৰণতে এই বঁটা গ্ৰহণ নকৰে একদম বহুত বহুত ধন্যবাদ সেই বাইদেউগৰাকীলৈ দেই আকৌ কৈছোঁ বহুত বহুত ধন্যবাদ আৰু অন্ধভক্তসকল ক'ত গ'লি এতিয়া ক মইতো বিতৰ্ক কৰিছিলোঁ বুলি কৈছ এতিয়া কচোন কি কমেণ্ট কৰ এতিয়া চন্দনৰ পাঠকে নিজ মুখেৰে স্বীকাৰ কৰিছে যে তেওঁ মৰি যাব তথাপিও এই বঁটা গ্ৰহণ নকৰে সঁচাকৈ মানুহ হলে এনেকুৱা মানুহ হব লাগে গম পাইছে দুই নম্বৰী বঁটা তেওঁ গ্ৰহণ নকৰে তাকে তেওঁ দেখাই দিলে যে আজিৰ দিনতো সাহিত্য সভাত ভাল মানুহ আছে কিছু এইবাৰ পাঠশালাত হোৱা নাই সাহিত্য সভা তাত হৈছে চোৰৰ মেলা চোৰৰ মেলা হৈছে আৰু তেওঁলোকৰ কিবা কমি আছে গতিকে কোনো মানুহ তাৰ পৰা সাৰি যাব পৰা নাই আপোনালোকে নিউজ চাব নিউজ চালে নিশ্চয় গম পাব অকল চোৰ আৰু সেই চোৰখিনিৰ লগত পুলিচো মিল আছে কাৰণ আৰু মেইন কমিটিখনৰ ভিতৰতে চোৰ আছে গম পাইছে নাই এতিয়া শুনক না এতিয়া বেলেগ দুখীয়া মানুহ এটা যদি ল'ৰা এটা যদি তাত মানে হেৰিলৈ যায় মানে সাহিত্য সভাত যায় বা ভিতৰ চোৰত সোমায় তেতিয়া কিন্তু মানুহে সেই দুখীয়া ল'ৰাজনকহে বা দুখীয়া মহিলাগৰাকীকে চকু দিব এওঁলোক চোৰ বুলি কিন্তু নহয় আপোনালোকে তাত যে বেজ পৰিধান কৰি আছে কিবা ভলণ্টিয়াৰ মলণ্টিয়াৰ পাতিছে নহয় তেওঁলোকেই চোৰ তেওঁলোকটো ওচৰলৈ আহিলে আপোনালোকেতো একো নকয় ভাবিব কি আৰু এই এওঁলোক মানে হেৰিৰে কমিটিৰে মানুহ গতিকে আমি আমাৰ একো টেনশ্যন নাই কিন্তু নাই সেইটো কেতিয়াও নাভাবিব গম পাইছে সিহঁতে চোৰ সিহঁতে লিংক আছে সেইবিলাকৰ লগত গতিকে সাৱধান কোনোবাই যদি ভাবিছে যাম কোনোবা যাব পাৰে তাত কথা নাই কিন্তু ভগৱান আমাৰ এইখিনিয়ে পাই নমস্কাৰ নালাগে মোক সিমান জ্ঞান আহৰণ কৰিবলৈ মই তালেই নাযাওঁ আৰু কিছুমানে কৈছে কি দেই সেই মহিলাগৰাকী যে হেৰি চুৰ কৰিছে ফোনটো চুৰ কৰিছে বা কিছুমানৰ চেণ্ডাল চুৰ কৰিছে ন কিছুমানে কৈছে তালৈ কিয় পিন্ধি যাব লাগে এইখিনিতে মোৰ এটা প্ৰশ্ন শুনক না বহুত মানুহৰ কিনা বস্তু পিন্ধিলে খজতি উঠে বা কিবা এলাৰ্জি প্ৰব্লেম হয় আৰু তেনেকুৱা মানুহখিনিয়ে কিছুমানে প্ৰায় পিন্ধি নাযায় আৰু বহুত মানুহৰ সেইটো প্ৰব্লেম নাই এলাৰ্জি থকাখিনি কথাহে কৈছোঁ দেই এতিয়া ময়ে মোৰ যদি মই তেনেকুৱা কিনা চেনডাল পিন্ধি যাওঁ কিবা খজতি উঠে লাগে মই ৰছী এডালকে পিন্ধি যাম একো নহয় কিন্তু কিনা চেনেডাল পিন্ধিলে খজতি উঠে আৰু সেই বস্তুটো দিনে ৰাতিয়ে পিন্ধি থকাৰ পিছত বহুতৰ এটা অভ্যাস হৈ যায় খুলিব নোৱাৰে আৰু তেনেকৈ গ'লেই যেনিবা সাহিত্য সভাহেন এক এটা অনুষ্ঠানত সেই তেনেকুৱা চোৰৰ টিঘিলঘিলনি থাকিব লাগেনে আপোনালোকে নিজে কওকচোন হা আৰু কিছুমান অন্ধভক্তইতো মোৰ ভিডিঅ'টো চাই আছে তেহেঁতে নিজে কওকচোন সিহঁতে নিজে চুৰ আচলতে গম পাইছে আৰু সেইকাৰণে মই ভিডিঅ' বনালে তেহেঁত ৰখিব নোৱাৰা হয় আহি যায় মাল চাল খাই লৈ পেলাই বা আহি আহিছে এই এতিয়া ধৰিবগৈ লাগিব তেনেকুৱা কিন্তু কি জানেনে মই চোৰক সদায় চোৰ বুলিয়েই ক'ম হা তাত মোক কোনোবাই যদি বেয়া পায় মোৰ ভিডিঅ' নাচায় মোৰ কোনো আপত্তি নাই দেই আৰু মই যে কালি ভিডিঅ'টো বনাইছিলোঁ আপোনালোকেতো খুব সুন্দৰ সুন্দৰ কমেণ্ট দিছে নহয়নে আৰু তাৰ মাজতে কেইটামান কমেণ্ট মই ডিলিট কৰিছোঁ কিয় ডিলিট কৰিছোঁ জানেনে সেই ভক্তনীসকল মা মামীৰ মেখেলা ধোৱা পানীখিনি খাই পেলাই জীৱন নিৰ্বাহ কৰি থকা কেইজনীমান মাইকী উহৰা মোৰ মুখখন বৰ চোকা হা মোৰ মুখখন বৰ চোকা তেহেতজনীৰোদা আৰু তেহেতকেইজনীয়ে মোৰ তাত কিমান কমেণ্ট কৰেহি ক্লিক কৰি দিলে গোটেইখিনি কিমান কিমান কমেণ্ট কৰিছিলে ওলাই যায় নহয় তেহেঁতে সেইটোও নাভাবে নাজানেনে বাৰু ক'ৰবাত জানিব নহয় জানো মেখেলা ধোৱা পানীখিনি খালে তাতনো কি থাকিব বাৰু মইলাখিনিহে থাকিব গতিকে মইলাখিনিয়ে এইটো ঠাস খাইছে আৰু তাত কিবা ভাল বস্তু থাকিব জানো গতিকে তেওঁলোকে সেইবিলাক কমেণ্ট কৰাটো স্বাভাৱিক কথা আৰু খুব লাজ পায়নে নাপায়নে নাজানো আকৌ মোৰ প্ৰতিটোত আহি পেলাই কামুৰি থাকেহি কামুৰি থাকে কিমান কামুৰে হে ৰ' ভগৱান এই মই দিনটোত একবাৰেই ভাত খাওঁ বুজিছানে একবাৰেই খাওঁ বেছি নোলায় নহয় গতিকে অলপতো ধৈৰ্য্য ধৰিবি দেই হা অলপ ধৈৰ্য ধৰিবি প্ৰতিটো ভিডিঅ'তে আহি তেনেকৈ মোৰ পিছত কামুৰি নাথাকিবি ইমানো উলিয়াই থাকিব নোৱাৰোঁ ন কাৰণ মোৰ বেমাৰী নহয়তো মোৰ ইঞ্জিন ঠিক আছে হা কাৰণ মই মৰ্ণিং টাইমত একবাৰহে যাওঁ লেটিনত গতিকে তহঁতে অকণমান ধৈৰ্য ধৰিবি হা মোৰ কেতিয়াবা নিজৰ ভিডিঅ' চাই পেলাই মোৰ নিজৰে লাজ লাগে ইমানে মোক মুখখন বেয়া নে কিন্তু তহঁতৰনো লাজ নালাগে নে ইমান যে কওঁ তহঁতে লাজ নাপাওঁনে বাৰু মোৰ নিজৰে লাজ লাগে মই এনেকুৱা ভাষা কৈছোঁ বুলি ক'বলৈ গম পাইছ কাৰণ মোৰ ঘৰত এইবিলাক মানে ভাষা বেয়া ভাষা মোৰ মুখত নোলায় কিন্তু মই কুকুৰ কুটা এইবিলাক মই বাধ্যত পৰি ক'বলৈ লৈছোঁ গম পাইছে ধৈৰ্যৰো এটা সীমা থাকে সেইকাৰণেহে এইবিলাক শব্দ কোৱা হয় আৰু মোৰ ইমান চখ নাই চাই ল'বি ময়ো ফেচবুকত থাকোঁ নন ষ্টপ মই ফেচবুক বা ইউটিউব এইবিলাকত থাকোঁ কামৰ মাজতো তাৰ মাজত তহঁতে চাবি মোৰ নামটো ৰুণজুন ৰুণজোনে মই ফেচবুকত কি কমেণ্ট কৰোঁ আৰু সেই কমেণ্টত কি আহে তহঁতে সেইটো চাবি গম পাইছ হা তহঁতৰ নিচিনা এই মানে গু খাই গোটেই ব্ৰেইনটোত গু কৰি থোৱা নাই সেই বেয়া ভাষা মাতিবলৈ গম পাইছি আ একদম ঠিক কথা কৈছে কিছুমানে যে কয় আৰু সঁচাই মামায়ে ঠিক কৰিছে বিনামূলীয়া চাউল খুৱাই খুৱাই তহঁতৰ ব্ৰেইনকেইটা বিনামূলীয়া যে কৰি দিছে এ একদম সুন্দৰ সেইফালৰ পৰা কিন্তু হিমন্তক মই চেলুট দিছোঁ গম পাইছানে নাই তহঁতৰ যে ব্ৰেইনকেইটা যে খাই পেলাইছে হিমন্তৰ কথা মতে যে উৎ বহ উৎ বহ কৰি থাক একদম মজা মদ খা গেলা খা বিন্দ ৰাস্তাই ঘাটে পৰি থাক সময় হ'ব মেখেলা ধুবলৈ যাবি লালু পাঞ্জুবিলাকৰ ঘৰত বিজেপিৰ লালু পাঞ্জুবিলাকৰ ঘৰত মেখেলা ধুবলৈ যাবি হা তহঁতৰ কাম সিমানেই আৰু সংসাৰৰ মাইকী হওক বুঢ়া হওক ঠেৰা হওক মোৰ নিচিনা মাইকী হওক একদম পোকৰত কামুৰি থাকিবিহি গেলাখিনি খাই লৈ পেলাই হা তাইত থাক মই যাওঁ টাই থাক মই যাওঁ কিন্তু তহঁতৰ জীৱনটোত তেনেকৈয়ে যাব লোকৰ চোৱা পাতনি চেলেক কোঁতে চেলেকোতে তহঁত আধ সাধুন হৈ মৰিবি কি বা বেমাৰে তহঁতৰ বাহ লৈছে সেইটোতো এতিয়ালৈকে ঠিকেই নাই গতিকে আৰু কিমান ক'ম এই শিয়ালজাকৰ কথা আৰু কৈ লাভ নাই মোৰ নিজৰে লাজ লাগিছে ইমানখিনি কৈ থাকিবলৈ গতিকে তহঁতক মই কৈ দিলোঁ এই ওপৰৰ থামলাইনখন দেখিছ নহয় এতিয়া তহঁতৰ যদি দম আছে চন্দনা পাঠকক ধৰচোন তহঁতক তেতিয়া মই মতা বুলি কওঁ চন্দনা পাঠকক ধৰ তই কিয় বতাহটো নলবি বুলি তই কিয় এইটো কৰিছ বুলি দম আছে কাৰোবাৰ বহুৱাই দিব পাঁচ নম্বৰী চেণ্ডেল পিন্ধে নে ছয় নম্বৰী চেণ্ডেল পিন্ধে চেণ্ডেলৰ কোব গালত ভাল বতে নাম্বাৰ বহুৱাই দিব গম পাইছ সকলো বন্ধু বান্ধৱীকে কৈছোঁ দেই আপোনালোকে মোৰ কথাত বেয়া নাপাব মই মানুহজনী বেলেগৰ দৰে একে ৰহন সানি মই কথা ক'ব নোৱাৰোঁ মই যেনেকুৱা মই তেনেকুৱাই কথা কওঁ তাত মোৰ ৰহন সহাৰ স্বভাৱ নাই কোনোবাই তাতে ভাল পাব বেয়া পাব সেইবিলাক তেওঁলোকৰ নিজৰ নিজৰ ব্যক্তিগত কথা আৰু মোৰ ভিডিঅ' যদি কোনোবাই বেয়া পায় নোচোৱাকৈ থাকক মোৰ কোনো আপত্তি নাই মই বেয়া নাপাওঁ দেই কাৰণ ময়ো বহুত মই প্ৰায়খিনিয়ে সঁচা কথা ক'বলৈ গ'লে মোৰ যাৰ লগত লিংক আছে যাৰ ভিডিঅ' চাই মোৰ ভাল লাগে মই তাৰ ভিডিঅ' চাম আৰু তাত এটা মই কমেণ্ট কৰি আহিম কিন্তু কাৰোবাৰ ভিডিঅ' মোৰ তাত আহিলেও মোৰ বেয়া লাগিছে বা কিবা লাগিছে তাত নহা অপশ্যন আছে নহয় নহা কৰি থৈ দিওঁ মোৰ কথা হ'ল সেইখিনিয়ে আৰু তাত মই বেলেগক গৈ পেলাই কামুৰি সুতৰি থাকিবলৈ মোৰ দৰকাৰ নাই কাৰণ মোৰ সময় নাই সেইবিলাক কৰিবলৈ কাৰণ মই এতিয়া দুখন তিনিখন ঘৰত মই মানে ঢপলিয়াই ফুৰিবলগীয়া হৈছে গম পাইছে চব মানুহ আছে নথকা নহয় কিন্তু তাৰ মাজতে মইহে এটা কথা আছে নহয় বোলে দহু আঙুলিয়ে খাই বুঢ়াই হেঁচুকিলেহে যায় মই ঘৰৰ মূল মানুহজনী যেতিয়া মইতো চবতে যাবই লাগিব নহয়নে বাৰু গতিকে তাত কোনোবাই বেয়াকে কয় ভালকে কয় সেইটো তেওঁলোকৰ মতলব হা গতিকে শিয়ালখিনিক আৰু বুজাই কৰিও লাভ নাই হা গালো বালো খোলাকতি তালৰ নিচিনা আৰু এতিয়া মই গৈ থাকোঁ অকণমান নোলাই মানে ওচৰতে মোৰ বাইদেউ এজনী আছে বাইদেউজনী ঘৰলৈ যাওঁ আৰু ভিনদজনৰ মানে অলপ বেমাৰ ভিনদৰ খবৰ এটা লৈ আহোঁ গতিকে গৈ থাকোঁতকৈ আন্ধাৰ হৈ গৈছিলে নহয়নে বাৰু আৰু আন্ধাৰ হোৱা কাৰণটো কি জানে মই ক'ৰবাত গ'লে লাইট চাইট চব অফ কৰি থৈ যাওঁ লাইট জ্বলাই থৈ নাযাওঁ মানে সেইটো কাৰণে অফ হৈ গৈছিল আৰু ওলাই আহি গ'লোঁ এতিয়া বাইদেউৰ ঘৰতে মানে ভিনদজনৰ অলপ অসুখ আৰু খবৰ খাতি লৈ থাকিলে ভাল পায় বাইদেউজনীৰ ঘৰ অৰিজিনেল শিৱসাগৰত আৰু বিয়া হৈছে তেওঁ ধেমাজিত মানে তাৰপিছতে সেই ভিনটোক মাজতে মেডিকেলৰ পৰা আনিছে আৰু মাজে মাজে ময়ে খবৰ খাতি লৈ থাকোঁ বেলেগৰ দূৰৈমা নতুন নতুন আহেই সেইকাৰণে গ'লে ভাল পায় আৰু মোক সিদিনাখন ফোন কৰিছিলে ভয়তে মই ফোনটোৱেই ৰিচিভ কৰিব পৰা নাছিলোঁ জানেনে মানে কৰিলেই আকৌ ক'ব নহয় অহা নাই চহা নাই বুলি সেইকাৰণে আজি অকণমান সুবিধা পাইছোঁ মানে সময় পাইছোঁ আৰু সেইটো কাৰণে আহি আছোঁ আজি আপোনালোকক এটা মই কথা সুধিম দেই আপোনালোকৰ বাৰু পানী পিয়াহ লাগেনে মোৰ যে ঠাণ্ডা হওক গৰম হওক ইমান পানী পিয়াহ লাগে আৰু নৰ্মেল পানী খালে মানে মোৰ হেৰিয়ে নহয় এই পিয়াহেই নমৰে মানে ফ্ৰিজৰ পানী লাগে গতিকে এইজনে সেইটো লৈ আহিছোঁ কিয় জানে মানুহৰ ঘৰত বহাৰ লগে লগে মানে কি হয় পানী অকণ বিচ মানে খুজিবলৈ বেয়া লাগে বুলিবা এইজনী আহি পোৱাৰ লগে লগে পানী লাগে ন সেইটো কাৰণে এই বটল মই লৈ আহিছোঁ গতিকে এতিয়া গৈ থাকোঁ বাইদেউ ঘৰত বাইদেউৰ ঘৰত আহিলোঁ আৰু বাইদেউহঁত হ'ল আমাৰ দেউৰী মানুহ সেই যে ডাংখোৱা ভিডিঅ'টো যে মই বনাইছিলোঁ আৰু গানটো যে উলিয়াইছিলে ডাংখোৱা গানটো সেই বাইদেউক মানে কৈছোঁ আৰু সেই বাইদেউৰ লগত সেইটোকে মই মানে আলোচনা কৰি আছোঁ বাইদেৱেও এটা গান গাই দিছে মানে আগৰ কোনোবা এজনে মানে তেনেকৈ গাইছিলে সেয়াকে আলোচনা কৰি আছোঁ আহি পাই গ'লোঁ সি বাইদেউৰ ঘৰৰ পৰা আৰু বাইদেউৰ ঘৰত আজি বহুত আহিলোঁ গম পাইছেনে মানে বাইদেউহঁত মই কৈছোৱেই ন দেউৰী মানুহ নহয়নে আৰু সেই যে ডাং খোৱা ভিডিঅ'টো যে যোনে বনাইছিলে সেই দেউৰী ল'ৰাই আছিলে গতিকে বাইদেউক মানে ক'লোঁ আৰু বাইদেউৱে কৈছে যে আগতে বোলে বাইদেউহঁতৰ তাতো তেনেকুৱা এটা ল'ৰা আছিলে সি যেনিবা এনেকুৱা ষ্টেজত নাগায় আৰু সেই মানে গৰু চৰা বুলি গ'লে মহ চৰা বুলি গ'লে বোলে তেনেকুৱা বেয়া বেয়া গান গাই থাকে তাকে বাইদেৱে মানে কৈছে আৰু বাইদেৱে মানে এইবিলাক ক্ষেত্ৰত অলপ আগ্ৰণোৱা কিবাকিবি মানে গান চান লিখে কৰেও এনেকুৱা টাইপৰ আৰু মানে গতিকে সেই বাইদেউৰ লগত কথাখিনি পাতিলোঁ আৰু বাইদেউক গানটোও শুনালোঁ মই নিজে গাই পেলাই মানে সেইটো কাৰণে বহুত হাঁহিলোঁ গম পাইছে গতিকে এতিয়া ভিডিঅ'টো আৰু দীঘল কৰি গৈ নাথাকোঁ সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰি আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই